কৰ্ণাটকত এক ভয়ংকৰ পথ দুৰ্ঘটনা এই মুহূৰ্তৰ ব্ৰেকিং নিউজ চাৰিচকীয়া বাহন ট্ৰাকৰ সংঘৰ্ষত ছগৰাকীকৈ লোকৰ মৃত্যু ঘটিছে হাছানাৰ সমীপৰ আঠসত্তৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা আৰু দুৰ্ঘটনাত তিনিগৰাকী পুৰুষ দুগৰাকী মহিলা আৰু এটি শিশুৰ মৃত্যু ঘটিছে মেংগালুৰুৰ পৰা চিকাবাল্লাপুৰা অভিমুখী আছিল এই চাৰিচুকীয়া বাহনখন চাৰিচকীয়া বাহনৰ চালকজন টোপনি যোৱাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হৈছে অত্যন্ত ভয়ানক শিহৰণকাৰী এই দুৰ্ঘটনা গুৱাহাটীৰ সৌন্দৰ্যবৰ্ধনৰ নামত কোটি কোটি টকা অপচয় জহি খহি যাবলৈ ধৰিছে এতিয়া মহানগৰীৰ দক্ষিণ গাঁৱৰ পৰা শাওকুচিলৈকে দুই কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা কনকলতা বৰুৱা নামৰ প্ৰথমটো চাইকেল ট্ৰেক দুহেজাৰ ওঠৰ চনত আধাৰশিলা স্থাপন কৰা এই পথছোৱা মুকলি কৰিছিলে দুহেজাৰ বিছত কিন্তু অতি দুৰ্ভাগ্যজনক কথাটো হ'ল যে বৰ্তমান জহি খহি যোৱাৰ লগতে গছ লতাই আৱৰি ধৰিছে এই পথছোৱা চাইকেল চলোৱাৰ বাবে অনুপযোগী হৈ পৰিছে সম্পূৰ্ণৰূপে এই পথটো চাইকেল ট্ৰেকতো নাই কোনো ধৰণৰ ষ্ট্ৰীট লাইটৰ ব্যৱস্থা বা সাংকেতিক চিহ্নৰ ব্যৱস্থা অতি পৰিতাপৰ বিষয় যে একাংশ আৱৰ্জনাস্থলী হিচাপেও আনকি ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে এই চোৱা ট্ৰাইকেল চাইকেল ট্ৰেপ আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছো আমাৰ সতীৰ্থ উৎপল হালৈ দুহেজাৰ ওঠৰ চনত আধাৰশিলা স্থাপন কৰা হৈছিলে দুই হেজাৰ বিছ চনত মুকলি কৰি দিয়া হৈছিলে আৰু আধাৰশিলা স্থাপন কৰা সময়ত পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কৰ্লিতা ডাঙৰীয়া উপস্থিত আছিলে গড় কাপ্তানিৰ বিভাগীয় মুৰব্বী উপস্থিত আছিলে কিন্তু এতিয়া সেই পথছোৱাৰ অৱস্থা একেবাৰে তথৈৱ হৈ পৰিছে এতিয়া এই পথছোৱাত চাইকেল দেখা নোপোৱা হৈছে এক প্ৰকাৰ কিয়নো ইয়াৰে যি গছ লয় গছ বিৰিখেৰে এই স্থান আৱৰি ধৰিছে সতীৰ্থ দেখুৱাইছে যে পৰিষ্কাৰ পৰিচ্ছন্নতা নোহোৱাকৈ কিদৰে এক প্ৰকাৰ লেতেৰা কদৰ্জম পৰিৱেশে বিৰাজমান কৰিছে ইয়াৰে ষ্ট্ৰীট লাইটসমূহ ভাঙি গৈছে আৰু যি দুখন মূল গেট আছে মূল প্ৰৱেশ দ্বাৰ য'ত স্বাগতম লিখা থাকে তাৰ কিন্তু খুঁটি উভালি যোৱাও পৰিলক্ষিত হৈছে আৰু সতীৰ্থ এই মুহূৰ্তত দৃশ্য দেখুৱাইছে যে য'ত আৱৰ্জনাৰে ভৰি পৰিছে বিয়ৰৰ বটলৰ কিছু ভঙা অংশ দেখিবলৈ পোৱা গৈছে অৰ্থাৎ নিশা হ'লে এই পথছত যিহেতু পূৰ্বতে ষ্ট্ৰীট লাইট আছিলে জাক জিলিকা হৈ আছিলে এতিয়া সেই জাকত জিলিকা নোহোৱা বাবে ষ্ট্ৰীট লাইট নোহোৱা বাবে আন্ধাৰৰ সুযোগ লৈ ইয়াতে বিভিন্ন সময়ত বিভিন্ন ধৰণে বহুলোকে তেনেধৰণে সেৱন কৰে সুৰা সেৱন কৰা পৰিলক্ষিত হৈছে ইয়াৰে স্থানীয় যুৱক আছে যেতিয়া তেখেতসকলে পূৰ্বে ইয়াতে চাইকেল চলাবলৈ আহিছে আজিকালি তেখেতসকল নাহা হৈছে কি ক'বা গোটেই কথাখিনি হয় যেতিয়া গুৱাহাটীৰ এইটো পোনপ্ৰথম চাইকেল ট্ৰেক তেতিয়া চৰকাৰে এই পদক্ষেপটো লৈছিল তেতিয়া আমি অতি নথৈ আনন্দিত হৈছিলোঁ সেই সময়ত কৰোণাকালত আমি দেখিবলৈ পাইছোঁ জনসাধাৰণে নিজৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এই পথটোলৈ আপোনাৰ খোজকাঢ়িবলৈ আহিছিল চাইকেল চলাবলৈ আহিছিল বা নিজৰ স্বাস্থ্যৰ প্ৰতি এটা মানে সুযোগ হৈ উঠিছিল কিন্তু বৰ্তমান কালত দেখিবলৈ পাওঁ এই পথটো মানে মেৰামতি একেবাৰে হোৱা নাই চাইকেল চলাবলৈ অনুপযোগী হৈ পৰিছে লগতে চৰকাৰক এতিয়াও ক'ব খোজে যে চৰকাৰে এই পথটো সোনকালে মেৰামতি কৰি দিব লাগে এই পথটোৰ আপোনাৰ ৰিফ্লেক্টিভ লাইটসমূহ ভাঙি পৰিছে ৰাতি আন্ধাৰত যেতিয়া হেলজিন লাইটসমূহৰ পোহৰ নাই হেল লাইটসমূহ নষ্ট হৈ পৰিছে তাৰ ফলত ইয়াতে ৰিফ্লেক্টি নাই লাই লাইটসমূহত গাড়ী পচন্দ সুন্দৰভাৱে ৰিফ্লেক্টি লাইটসমূহ বাগৰি গৈছে আৰু নিশাৰ আন্ধাৰত ইয়াতে আন্ধাৰৰ সুযোগ লৈ বহুতো অসামাজিক কাৰ্যকলাপৰ সৃষ্টি হৈছে তাৰ ফলত ঠাইখিনি অকণমান প্ৰভাৱিত কৰিছে ল'ৰা ছোৱালীৰ বিয়াৰ ড্ৰাগছ এইবোৰ কাণ্ড ইয়াতে সংঘটিত হৈছে তো তাৰ ফলত আমি চৰকাৰক এতিয়াও ক'ব খুজিম যে পথটো মেৰামতি কৰি সোনকালে যাতে আমাৰ পথটো আমাক ঘূৰাই দিয়ে এনেদৰে অভিযোগ উত্থাপন কৰিছে চৰকাৰক আহ্বান জনাইছে বা অনুৰোধ কৰিছে যে ৰাজপথছোৱা মেৰামতি কৰি দিব লাগে আচলতে এই এই চাইকেল ট্ৰেক চোৱা বনোৱা হৈছিলে ঠিকেই কিন্তু তাৰ পিছৰ অংশখিনি তাৰ পিছত যেন ইয়াৰ প্ৰতি সকলোৱে পাহৰিলে এই কথাখিনি আৰু ইফালে চন্দ্ৰপুৰৰ ঠাকুৰকুছিৰ চাইকেল ট্ৰেকৰো একেই দুৰৱস্থা চন্দ্ৰপুৰৰ ঠাকুৰকুছিত শ্যামা প্ৰসাদ মুখাৰ্জীৰ আৰ্বান মিছনৰ অধীনত নিৰ্মাণ কৰা এই চাইকেল ট্ৰেক সম্প্ৰতি পৰিত্যক্ত অৱস্থাত আছে আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ আপোনালোকক প্ৰায় পঞ্চাছ লাখ টকা ব্যসাপেক্ষে দুহেজাৰ বাইছ বৰ্ষতে নিৰ্মাণ সম্পূৰ্ণ হৈ উঠা এই চাইকেল ট্ৰেকত আজিলৈকে নচলিলেই আনকি এখনো চাইকেল যাৰ ফলত পৰিত্যক্ত অৱস্থাত পৰি আছে এই পঞ্চাছ লাখ টকীয়া চাইকেল ট্ৰেকটো বনাইছিলে ঠিকেই কিন্তু এতিয়া ব্যৱহাৰ সম্পূৰ্ণৰূপে অনুপযোগী অবিজ্ঞানসন্মতভাৱে হস্তি কৰিডৰত চাইকেল ট্ৰেক নিৰ্মাণ কৰাৰ ফলতে আমচাং অভয়াৰণ্যৰ পৰা ওলাই অহা বন্য হস্তিয়ে কেইবাটাও স্থানত ক্ষতি কৰা দেখা গৈছে চাইকেল ট্ৰেকৰ ক্ষয় ক্ষতি হৈছে আৰু সেইফালেৰে চাইকেল চলোৱাও বাদ দিছে বা নচলাই কোনেও আচলতে চাইকেল এই বিষয়টোক লৈ বিশেষ ৰিপৰ্ট আগবঢ়াম আমাৰ আনগৰাকী সাংবাদিক অজয় বৰ্মনৰ শ্যামা প্ৰসাদ মুখাৰ্জী ৰূৰ্বান আঁচনিৰ অধীনত ইতিমধ্যে গ্ৰামাঞ্চলত কেইবাটাও অভিলাষী প্ৰকল্প হাতত লৈছে ৰাজ্য চৰকাৰে সমান্তৰালকৈ মহানগৰীৰ চন্দ্ৰপুৰস্থিত যি ঠাকুৰকুছি ঠাকুৰকুছি গাঁৱতো এটা চাইকেল ট্ৰেকৰ নিৰ্মাণ কৰিছিল এই আঁচনিৰ অধীনতেই চন্দ্ৰপুৰ ক্লাষ্টাৰৰ ক্লাষ্টাৰত আৰু মেচাৰ্ছ মহাবাহু এছ'চিয়েট এণ্ড ইঞ্জিনিয়াৰিঙক এই চাইকেল ট্ৰেক নিৰ্মাণৰ কাম দিয়া হৈছিল প্ৰায় পঞ্চাছ লাখ লক্ষ টকা বিয়া সাপক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো এক আঠ দুহেজাৰ একৈছ চনত এই চাইকেল ট্ৰেকৰ কাম আৰম্ভ হৈছিল আৰু ষোল্ল এঘাৰ অৰ্থাৎ দুহেজাৰ বাইছ চনৰ নৱেম্বৰ মাহৰ ষোল্ল তাৰিখে এই কাম সম্পূৰ্ণ হৈছিল কিন্তু এতিয়া এই চাইকেল ট্ৰেকটো কিন্তু পৰ্যক্ত অৱস্থাত পৰি থকা দেখা পোৱা গৈছে ইয়াতে উল্লেখ কৰিব লাগিব যে চন্দ্ৰবোৰ ঠাকুৰকুছি অঞ্চলত যিহেতুকে বন্য হস্তিৰ সঘন আহ যাহ চলে আৰু সেই বন্য হস্তিৰ যি পথেৰে আজাহাঁহ চলে সেই পথতে কিন্তু অবিজ্ঞানসন্মতভাৱে এই চাইকেল ট্ৰেক নিৰ্মাণ কৰা হৈছিল আৰু ইতিমধ্যে মই জনাইছোঁৱেই যে প্ৰায় পঞ্চাছ লাখ টকা বেয়া সাপেক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো কিন্তু যিহেতুকে বন্য হস্তি এই পথেৰে সঘনাই অহা যোৱা কৰে সেইকাৰণে এই স্থানত কিন্তু মানুহ লোকসকলে কিন্তু চাইকেল চলাবলৈ নাহে আৰু তাৰপিছতে এনেদৰে যি আঁচনি ধন আঁচনি ধন বিফল হোৱা বুলি ক'ব লাগিব বছৰৰ পিছত বছৰ ধৰি যিহেতুকে দুহেজাৰ বাইছ চনতে এই কাম সম্পূৰ্ণ কৰা হৈছিল তাৰপিছতে কিন্তু এনেদৰে এই চাইকেলটোৱে প্ৰত্যক্ত অৱস্থাত পৰি থকা গৈছে গতিকে এই ক্ষেত্ৰত ক'ব লাগিব চৰকাৰী ধনৰ অপচয় বুলি ক'ব লাগিব আৰু সামন্ত্ৰল উল্লেখ কৰিব লাগিব যিহেতুকে মই জনাইছোৱে যে এই পথেৰে কিন্তু বন্য হস্তি হবনে আহ যাহ কৰে গতিকে ঠাই বহু অংশত কিন্তু ইতিমধ্যে বন্য হস্তিয়ে ৰেলিংসমূহ ভাঙি থোৱাও দেখা পোৱা গৈছে আমাৰ ক'ব লাগিব যে শ্যামা প্ৰসাদ মুখাৰ্জীৰ যি গ্ৰাম্য যি আঁচনিৰ অধীনত কিন্তু বিভিন্ন স্থানত বিভিন্ন কাম কৰা হৈছিল কিন্তু তাৰপিছতো কিন্তু কিমানখিনি আঁচনি সম্পন্ন হৈছে বা কিমানখিনি আঁচনিৰ লাভ ৰাইজে গ্ৰহণ কৰিব পৰা হৈছে সেয়া কিন্তু এতিয়ালৈকে লক্ষণীয় বিষয় হৈছে আৰু সামন্তলকৈ মহানগৰীৰ যি চন্দ্ৰপুৰ ঠাকুৰকুছি অঞ্চলৰ এই দৃশ্যসমূহ দেখুৱাইছোঁ এই দৃশ্যসমূহে কিন্তু সেই আঁচনি কিমানভাৱে সফল ৰূপায়ণ হৈছে সেয়া কিন্তু ফুটাই দিছে কিয়নো মই কৈছোৱেই যে চন্দ্ৰপুৰ যি ঠাকুৰকুছি গাঁৱত প্ৰায় পঞ্চাছ লক্ষ টকা বেয়া পক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো কিন্তু এই চাইকেল ট্ৰেকত কিন্তু প্ৰায় এবছৰ উকলি যোৱাৰ পিছতো কিন্তু এই চাইকেল ট্ৰেকত কিন্তু এতিয়া সাধাৰণ যি লোকসকল আহে বা চাইকেল চলাব যি লোকসকলৰ আশা কৰি ইয়াতে বনোৱা গৈছিল সেই লোকসকল কিন্তু ইয়াতে চাইকেল চলাব অহা পৰিলক্ষিত হোৱা নাই আৰু তাৰ ফলস্বৰূপে কিন্তু এনেদৰে ঠায়ে ঠায়ে জহি খহি গৈছে আর আবর্জনা ভরপূর হয়ে পড়ছে এই পত্নিত হারি